নমস্কার, মই বিনীতা বৰা আৰু আজি হৈছে আনমে আৰু সমগ্ৰ বিশ্বতে আজি আনমে তাৰিখে মাতৃ দিৱস পালন কৰা হৈছে আৰু সেই গতিকে ময়ো মোৰ সৰুকৈ থকা ইউটিউব চেনেলটোৰ জৰিয়তে মাতৃ দিৱসৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ বহুত বহুত। আৰু মা, তোমালোকে সদায় কুশলে থাকা, শান্তিত থাকা আৰু সুস্থ থাকা। মোৰ নিজৰ মা বুলি নহয়, সকলো মাতৃকে সন্মান কৰিব লাগে, ভক্তি কৰিব লাগে, সেয়াই মই জানো। আজি মই সৰুকৈ ভিডিঅ' এটা আপলোড কৰিলোঁ আপোনালোকৰ বাবে। আপোনালোকে সদায় সুস্থ থাকক আৰু ভালে থাকক, কুশলে থাকক আৰু সন্মান কৰক সকলোৱে মাতৃক। আকৌ এবাৰ কৈছোঁ, মাতৃ দিৱসৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ মোৰ ফালৰ পৰা। আজি সৰুকৈ এটা ভিডিঅ' আপলোড কৰিলোঁ, আজিৰ ভিডিঅ'টো মোৰ ইমানেই। আকৌ এবাৰ কৈছোঁ, মাতৃ দিৱসৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ মোৰ ফালৰ পৰা। তেতিয়াহ'লে আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ। ধন্যবাদ।